ফেচবুকত যে ইয়ৰ আৰ্নিং আৰ লিমিটেড বুলি এটা প্ৰব্লেম আহে, এই প্ৰব্লেমটো কেনেদৰে ছল্ভ কৰিব পাৰি আপোনালোকে গম পায়নে বাৰু? সেইবাবে ভাবিলোঁ আজি আপোনালোকক দেখাম মই, কাৰণ মোৰ একাউণ্টতো এনেকুৱা প্ৰব্লেম হৈ আছে। এতিয়া মই ইয়াৰ মানে যিটো প্ৰব্লেম এইটো বিচাৰি পাইছোঁ, কিহৰ কাৰণে মানে এইটো প্ৰব্লেমটো হৈ থাকে। তো সেইকাৰণে ভাবিলোঁ আপোনালোকৰ কাৰণে এটা ভিডিঅ' বনাওঁ, আপোনালোকৰো সুবিধা হ'ব। তো এতিয়া দেৰি নকৰোঁ, প্ৰথম আপোনালোকে কৈ লওঁ যে কিহৰ কাৰণে এইটো প্ৰব্লেমটো হয়। প্ৰথম কথা হ'ল আপোনালোকে যিবোৰ টেক্স ইউজ কৰে ডাইৰেক্টলি পোষ্ট যে কৰে টেক্স লিখি, সেই পোষ্টখিনি মানে ডিলিট কৰি দিব অতি সোনকালে টেক্সট পোষ্টখিনি। আৰু আপোনালোকে যিখিনি ৰিলছ ইউজ কৰে, ৰিলছত গৈ যদি গৈ আপোনালোকে গান ইউজ কৰিছে, সেই গানখিনি থকা ৰিলছখিনি ডিলিট কৰি দিব অতি সোনকালে। মই আপোনালোকক স্ক্ৰীণত দেখাই দিছোঁ, প্ৰথম চাই লওক কেনেধৰণে কৰিব লাগিব। আৰু যদিহে ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো প্ৰথমে মই আপোনালোকক লৈ আহিছোঁ ডেস্কবৰ্ডত চাওক। ইয়াতে মই আপোনালোকক মনিটাইজেশ্যন অপশ্যনটো দেখাইছোঁ। ইয়াতে দেখিছে মনিটাইজেশ্যনত লিখা আছে মোৰ গোটেইকেইটাতে ইয়ৰ আৰ্নিং আৰ লিমিটেড। এই অপশ্যনটো কিয় আহে গম পায়নে? যেতিয়া মানে আমি টেক্স ইউজ কৰোঁ, টেক্সত কেনেকৈ গম পাব? আপোনালোকে ফোনেই কণ্টেণ্টত গ'ল, কণ্টেণ্টত ইয়াত যে অল পোষ্ট দিয়া আছে, অল পোষ্টৰ পৰা আপুনি পোষ্টত যাব, পোষ্টত চাব পাৰি। আৰু এইফালে মই প্ৰথম টেক্সটো দেখাই লওঁ। টেক্সত বহুতে ভাবে নেলাগে বুলি ভাবিব পাৰে, মই সেইকাৰণে দেখাইছোঁ। বহুতে যেনেকৈ গুড মৰ্ণিং গুড নাইট দি থাকে, সেইখিনি পোষ্ট নিদিব, সেইখিনি দিলে আপোনাৰ এইটো বস্তু লাগিবই। ইয়াতে দেখিছে ন' টেক্স ইয়াত লিখা আছে, এইটো মই চাওঁ প্ৰথমে, কাৰণ এখন মোৰ প্ৰফাইল পিকচাৰ হয়, দেখিছেনে? ইয়াৰ নাই। তো ইয়ৰ পোষ্ট হেজ ন' ইছ্যুজ এনেকৈ দেখাব যদিহে আপোনালোকৰ কোনো প্ৰব্লেম নাই পোষ্টটোত। এতিয়া মই আপোনালোকক দেখাইছোঁ সুপ্ৰভাত বুলি এটা মোৰ দিয়া আছে 8 জুলাই 2025। তেতিয়া মই কণ্টেণ্ট মনিটাইজেশ্যন পোৱা নাছিলোঁ, আৰু এতিয়া পোৱাৰ বাবে এই প্ৰব্লেম মানে দেখাই আছে। ইয়াত দেখিছেনে? দেয়াৰ আৰ ইছ্যুজ লিমিটেড দ্য পাৰফৰ্মেঞ্চ অফ ইয়ৰ পোষ্ট, মানে এই পোষ্টটোত লিমিটেড লাগি আছে, লিমিটেড হৈ আছে। দেখিছেনে? ইয়াত ইছ্যু দেখাই আছে। তো ইয়াত মানে চাই থাকিব লাগে, ইম্পৰ্টেণ্ট নহয়, কাৰণ মোৰ কাৰণে বা আপোনালোকৰ কাৰণে নিজৰ প্ৰফাইলটো বেছি ইম্পৰ্টেণ্ট। তো সেইকাৰণে পোষ্টটো ডিলিট কৰি দিয়াটো অতি সোনকালে ভাল, সেইবুলি মই ভাবোঁ। আপোনালোকে কি ভাবে মই নাজানো, হ'লেও মোৰ কাৰণে কিন্তু এইটোৱে ইম্পৰ্টেণ্ট যে ডাইৰেক্টলি পোষ্টটো ডিলিট কৰি দিয়ক, আৰু আপোনালোকৰ একাউণ্টটো ছেভ হ'ব, লগতে আপোনালোকৰ আৰ্নিংটো পাব। সেইখিনি ইয়াত দেখিছে বহুতখিনি পোষ্ট আছে। এতিয়া গুড মৰ্ণিং বুলি এটা আছে পোষ্ট দেখাইছোঁ, আপোনালোকৰ চাওক। এইটোতো লিখা আছে, দেখিছেনে? দেয়াৰ আৰ ইছ্যুজ লিমিটেড অপশ্যন আছে। এখন এটা মোৰ প্ৰফাইল পিকচাৰ হয়, প্ৰফাইল পিকচাৰখনত আপোনালোকে নাথাকিবও পাৰে। চাই লওক, চাই লৈ পিনে আপোনালোকে ডিলিট কৰিব, ডাইৰেক্টলি ডিলিট কৰি নিদিব। ইয়ৰ প্ৰচেছ ন' ইছ্যুজ দেখিছে, এনেকেই আছে। তো এইফালে মই আৰু দেখাইছোঁ আপোনালোকক এটা পোষ্ট, এইটো দেখিছে? এই পোষ্টটো দেখিছেনে? ডিলিট হৈ গ'ল, অট'মেটিক ডিলিট কৰিলে 2022 চনৰে হয়। তো সেইকাৰণে এনেকৈ চাই ল'ব যিমানখিনি আপোনালোকৰ টেক্সট পোষ্ট আছে, বিশেষকৈ টেক্সট পোষ্টত বেছি থাকে। আৰু ৰিলছ আপোনালোকে ৰিলছতো চাব পাৰিব, মই আপোনালোকক ৰিলছো দেখাই দিছোঁ। ৰিলছ মই বহুতখিনি ৰিলছ ডিলিট কৰিলোঁ, তো সেইকাৰণে ইয়াত নোলাবও পাৰে এতিয়া, হ'লেও আপোনালোকক এবাৰ দেখাই দিছোঁ। এই ৰিলছটো দেখিছেনে? ইয়াতে মই দেখাইছোঁ আপোনালোকক, ইয়াতে ন' ইছ্যুজ দেখা আছে। আপোনালোকে চাই ল'ব দেই, ডাইৰেক্টলি পোষ্টটো ডিলিট কৰি নিদিব। এটা আছে এইটোত আপোনাৰ মানে গান ইউজ কৰিছোঁ যদিও মানে এইখিনি কপিৰাইট মানে ফ্ৰী চং হয়, সেইকাৰণে মানে ইয়াত একো এনেকুৱা কোনো প্ৰব্লেম অহা নাই। তো ইয়াতে এনেকুৱা নাই চাগে। আৰু মই মানে বহুতখিনি অলপ আগত ডিলিট কৰি দিলোঁ, তো পিছত ভাবিলোঁ যে মই আপোনালোকৰ কাৰণে এটা ভিডিঅ' বনাওঁ, ভিডিঅ' বনালে আপোনালোকৰো এটা সুবিধা হ'ব, সেইকাৰণে পিছত ভিডিঅ'টো বনালোঁ। আগতে মই ৰিলখিনি ডিলিট কৰি দিয়া হ'ল। আৰু মই এনেকৈ আপোনালোকক দেখাইছোঁ, ইয়াতে পোষ্টত চাব পাৰিব ফটোটো আপোনালোকে এনেকুৱা কিবা প্ৰব্লেম আছে নেকি চাই ল'ব। ধৰি লওক এতিয়া এখন মোৰ AIত বনোৱা এখন ফটো আছে, এইখনো দেখিছেনে? ইয়ৰ প্ৰচেছ ন' ইছ্যুজ দেখুওৱা আছে। AIত বনোৱা হ'লেও একো প্ৰব্লেম নাই। আৰু মই দেখাইছোঁ আপোনালোকক এনেকুৱা এখন, এতিয়া গুড মৰ্ণিং মই এখন ফটোৰ ওপৰত টেক্সট লিখি দিছোঁ, ইয়াত একো ন' প্ৰব্লেম দিছে নাই। মানে আপোনালোকে এটা কাম কৰিব, যদিহে আপোনালোকে গুড মৰ্ণিং গুড নাইট বা এনেকুৱা কিবা লিখিছে, তেতিয়াহ'লে এখন ফটোৰ ওপৰত, আপোনাৰ নিজৰ ফটোৰ ওপৰত ধুনীয়াকৈ টেক্সটটো লিখি দিব এটা চুকত বা ধুনীয়াকৈ ধৰিব পৰাকৈ, তেতিয়া মানে কোনো প্ৰব্লেম নহয়। তো ইয়াৰ পৰা আপোনালোকে ভাবিছোঁ যে অকণমান লাভ হ'ব, কিয়নো এই প্ৰব্লেমটো বহুতৰে হৈ থাকে। এতিয়া আপোনালোকে অতি সোনকালে গৈ এইকেইটা পোষ্ট ডিলিট কৰি দিয়ক। আৰু যদিহে ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।